নমস্কাৰ, মই চক্ৰপাণী পৰাশৰ। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ, এটা বিশেষ অনুষ্ঠান লৈ আহিছোঁ বাৰ্তালাপত। প্ৰেৰণাদায়ক বক্তব্য বা উৎসাহমূলক বক্তব্য শুনিবলৈ বহুতে বিচাৰে, আৰু তেনে এগৰাকী ব্যক্তি আজি মোৰ সৈতে উপস্থিত আছে। আৰু তেখেত হৈছে পাৰ্চনেলিটি ডেভেলপমেণ্ট অৰ্থাৎ ব্যক্তিত্ব বিকাশৰ প্ৰশিক্ষক, লগতে প্ৰেৰণাদায়ক বক্তা, লগতে প্ৰেৰণাদায়ক লেখক ডক্টৰ সৈলেন দাস। স্বাগতম জনাইছোঁ। নমস্কাৰ নমস্কাৰ। আজি এই পৰিৱেশটো আপুনিয়ে সৃষ্টি কৰিছে? মই সৃষ্টি কৰা নাই, প্ৰকৃতিৰ সৃষ্টি, কিন্তু আমি চুজ কৰিছোঁ। চুজ কৰি ভাল লাগিছে। দীপৰ বিলৰ পাৰত আৰু মিহি মিহি বতাহ এটাও আহি আছে, মৃদু বতাহ এটা আহি আছে, ট্ৰেইনৰ শব্দ আহি আছে। অডিঅ' কিমান ভাল পাইছে মই নাজানো, কিন্তু পৰিৱেশ ভাল পাব, পৰিৱেশ ভাল পাব। আৰু মোৰ বোধেৰে মোক আজিলৈকে ধোকা দিয়া নাই জুম H1, খুব ধুনীয়া ৰেকৰ্ডাৰ। আচ্ছা, চ' আৰম্ভ কৰিব পিছে। নিশ্চয় নিশ্চয়। ব্যক্তিত্ব বিকাশ কি প্ৰথম কথা? আৰু আপুনি বিভিন্ন কলেজ বা অনুষ্ঠানসমূহত আপুনি ব্যক্তিত্ব বিকাশৰ ওপৰত আপুনি ভাষণো দিয়ে, কৰ্মশালাত কৰ্মশালাত যায়। ব্যক্তিত্ব বিকাশ কি, ব্যক্তিত্ব কি? ব্যক্তিত্ব হ'ল এগৰাকী মানুহৰ ইণ্টাৰনেল যিটো চৰিত্ৰ। যদি আমি সংক্ষেপে ক'ব যাওঁ, এগৰাকী মানুহে দৈনন্দিন জীৱনত যেনেকুৱা আচৰণ কৰে, আমি আচৰণবিলাক বাহ্যিকভাৱেহে দেখোঁ, কিন্তু ইণ্টাৰনেলি যিবিলাক আচৰণ কৰে, তেওঁৰ ভাৱ ভংগী, তেওঁৰ মেণ্টেল কেপাচিটি, তেওঁৰ মেণ্টেল থিংকিং প্ৰচেছ, তেওঁৰ মানে চিন্তা কৰাৰ ধাৰাবিলাক, তেওঁ মনোভাৱবিলাক কেনেকুৱা, তেওঁৰ মাইণ্ডৰ পাৱাৰ, তেওঁৰ আচৰণ, তেওঁৰ সততা, তেওঁৰ বডি লেংগুৱেজ, তেওঁৰ ৱাকিং ষ্টাইল, এই গোটেইবিলাক লৈ পেলাই ব্যক্তিত্ব। একচুৱেলি ব্যক্তিত্ব বুলি ক'বলৈ গ'লে এগৰাকী মানুহৰ ইণ্টাৰনেল যিটো ডেভেলপমেণ্ট, সেই ইণ্টাৰনেল ডেভেলপমেণ্টটোকে ব্যক্তিত্ব বুলি কয়। পৃথিৱীত বাস কৰা প্ৰত্যেকজন মানুহেই ব্যক্তি, ব্যক্তি মানে মানুহ, কিন্তু প্ৰত্যেকজন মানুহৰ গাত কিন্তু ব্যক্তিত্ব নাথাকে, আমি বাহ্যিকভাৱে মানুহ এজন দেখোঁ। সেইকাৰণে আজিৰ তাৰিখত মানুহে যে গুৰুত্ব দিছে যে ব্যক্তিত্ব বিকাশ হ'ব লাগে, মাইণ্ড পাৱাৰটো ভাল হ'ব লাগে, মানুহৰ চৰিত্ৰ ভাল হ'ব লাগে, এইবিলাক কোনো ডেফিনেশ্যন নাই। কিন্তু আমি যদি কওঁ যে ভাল ল'ৰা কাক কয়, তাৰ কোনো ডেফিনেশ্যন নাই। বেয়া ছোৱালীৰ ডেফিনেশ্যন কি? কোনো ডেফিনেশ্যন নাই। মই আপোনাক বেয়া পাইছোঁ কিবা এটা কাৰণত, আপুনি মোৰ চকুত বেয়া, আপুনি এইটো কাৰোবাৰ চকুত বহুত ভালো হ'ব পাৰে, ডেফিনেশ্যন কোনো নাই। কিন্তু এই ডেফিনেশ্যন নোহোৱা বস্তুবিলাক, যিবিলাক বস্তু বাহ্যিকভাৱে ডেভেলপ কৰিব নোৱাৰি, ইণ্টাৰনেলি ডেভেলপ কৰিব পাৰি, সেই বস্তুবিলাকৰ গুৰুত্ব বহুত বেছি। ব্যক্তিত্বটো তেনেকুৱা যে এগৰাকী মানুহে কেনেকৈ চিন্তা কৰে, যে এটা বটলত আধা পানী আছে, সেই পানীখিনি দৃষ্টিভংগী চোৱাৰ দৃষ্টিভংগী বহুতৰ বেলেগ। কিছুমানে ক'ব আধা খালী আছে, কিছুমানে ক'ব আধা ভৰ্তি আছে। এটা চিটুৱেশ্যন যেতিয়া আহে, আমি সেইটোক কিছুমানে ক'ব সমস্যা বুলি, কিছুমানে ক'ব যে আগুৱাই যোৱাৰ এটা মানে উৎসাহ বুলি ক'ব বিচাৰে, বা এটা অভিজ্ঞতা বুলি ক'ব বিচাৰে। গতিকে সেই ইণ্টাৰনেল প্ৰচেছটোক ব্যক্তিত্ব বুলি কয়। আৰু আজি 21st century এগৰাকী মানুহৰ ব্যক্তিত্ব বিকাশৰ প্ৰয়োজনীয়তা বহুত বেছি, কাৰণ আজিকালি ছুইচাইড হয়, আজিকালি মানুহে অতি কম মানে বেদনাতে ভাঙি পৰে। এই কথাবিলাকৰ কাৰণে এটা প্ৰগাঢ় ব্যক্তিত্ব থাকিলেহে মানুহে আগুৱাই যাব পাৰে। এনেকুৱা উদাহৰণ বহুত আছে লাইফ আমাৰ পৃথিৱীত। KFCৰ মালিক আমি চেণ্টাৰক যদি চাওঁ, বা আমাৰ অসমতে আছে, বেলেগলৈ যাবই নালাগে, মই কেইজনমান মানুহৰ নাম ক'ব বিচাৰোঁ। যাদৱ পায়েং, ত্ৰিদীপ মহন্ত বুলি এগৰাকী আপাৰ আসামত মানুহ আছে, তেওঁ অইলৰ চাকৰি এৰি থৈ তেওঁ বাঁহ বেতৰ বন কৰে, আজিও আজিও প্ৰদৰ্শনী কৰে। এই যিটো উৎসাহ, এই যিটো মানুহৰ যিটো ডেভেলপমেণ্ট, এই ডেভেলপমেণ্টটো কিন্তু ইনাৰ। আমি বাহ্যিকভাৱে ৰিজাল্টবোৰ দেখোঁ, কিন্তু ইনাৰ শক্তি নাথাকিলে, ব্যক্তিত্বটো নাথাকিলে কোনো মানুহে জীৱনত ৰিস্ক ল'ব নোৱাৰে। গতিকে সেইটোৱে ব্যক্তিত্ব সংক্ষেপতে ক'বলৈ গ'লে। ব্যক্তিত্বটো ব্যক্তিত্ব বিকাশ কৰে বুলি কয়, বিকাশ কৰে ব্যক্তিত্ব, মানুহৰ ইনবৰ্ণ থাকে, ইনবৰ্ণ থাকে, আৰু সেইটো সুপ্ত অৱস্থাত থাকে। কিছুমান কাৰকৰ ওপৰত আমি ইনফেচাইজ কৰি পেলাই কাৰকটোক মানে ডেভেলপ কৰিব পাৰিলে এইটো ব্যক্তিত্ব বিকাশ বুলি কয়। কেনেকৈ বিকাশ কৰিব পাৰে? প্ৰথম কথা, নিজৰ লগত এটা চৰ্চা লাগে, যে প্ৰত্যেকগৰাকী মানুহে এক মিনিট ৰৈ দিওঁ, এক মিনিট। ট্ৰেইনখন গৈছে দীপৰ বিলৰ পাৰতে ট্ৰেইন, আৰু কেমেৰাত ধৰিবই নোৱাৰিব কাৰণ অলপ কাষেৰে গৈছে। আৰু আজি দেওবাৰ ট্ৰেইন লাইনৰ কাষে কাষে যথেষ্ট মানুহৰ ভিৰ দেখিবলৈ পাইছোঁ, তো ভাল লাগিছে পৰিৱেশটো, চৰাই চিৰিকটিও মাত। এইটো ব্যক্তিত্ব, এইটো পৰিৱেশৰ ব্যক্তিত্ব, পৰিৱেশৰ ব্যক্তিত্ব লাগে এনেকুৱা। আৰু এইবিলাক সময়ে সময়ে সলনি হয়। আমি কৈ আছিলোঁ যে ব্যক্তিত্ব কেনেকৈ বিকাশ হয়। একচুৱেলি কি হয়, আমাৰ ইণ্টাৰনেল কিছুমান চ'ৰ্চ থাকে। ধৰক এগৰাকী মানুহে ব্যক্তিত্বটো বিকাশ কৰাৰ কাৰণে ফাৰ্ষ্ট থিং ইজ দেট ইউ হেভ টু ৰিড ইয়ৰ ছেল্ফ। মই নিজক ভালদৰে চিনি পাব লাগিব, মানে মই নিজক যদি কথা নাপাতোঁ, মই কি, মোৰ নামটো সৈলেন দাস, সেইটোৱে আনচাৰ নহয়। মোৰ খং কেতিয়া উঠে, মোৰ হাঁহি কেতিয়া উঠে, কোনবোৰ কথাত মই বিচলিত হওঁ, কোনবোৰ কথাই মোক উৎসাহ দিয়ে, মই কি খাই ভাল পাওঁ, কি খাই বেয়া পাওঁ, এটা চিটুৱেশ্যন আহিলে মই কেনেকৈ ৰিয়েক্ট কৰোঁ, এই গোটেইবিলাক লৈ পেলাই মানে হু এম আই, মই কোন। গতিকে নিজৰ লগত কথা পাতিব লাগে। সেইকাৰণে পৃথিৱীৰ ডাঙৰ ডাঙৰ ব্যক্তিবিলাকে কৈ গৈছে, সেই কথাটো মই আওৰাব বিচাৰিছোঁ আজি, যে প্ৰত্যেকগৰাকী মানুহে 24 ঘণ্টাত এনেকুৱা এটা সময় উলিয়াব লাগে যাতে নিজৰ লগত কথা পাতিব পাৰে। সেইটোক মাছ কমিউনিকেশ্যনৰ ভাষাত কিয় হয়, ইণ্ট্ৰা পাৰ্চনেল কমিউনিকেশ্যন, মানে কমিউনিকেশ্যন উইদিন আৱাৰ চেল্ফ। আমি কাৰো লগত কথা নাপাতোঁ, কিন্তু নিজৰ লগত কথা পাতি থাকোঁ। সেই যেতিয়া কথা পাতিম, তেতিয়া আমি নিজক জানিম যে মোৰ কি ক্ষেত্ৰত খং উঠে, মোৰ কনফিডেন্স আহেনে নাহে। আজিকালি মানুহবিলাকে যে কনফিডেন্সটো যে কয়, যে তোমাৰ কনফিডেন্স নাই, বহুত মানুহৰ কনফিডেন্স এইকাৰণে নাই, তেওঁলোকে নিজক কেতিয়াও ৰিড নকৰে। যেতিয়া নিজক ৰিড কৰে, সেইদিনাখন যে আমি দেখা পালোঁ আমাৰ অলিম্পিকত যে জিনে জনে সোণৰ পদক পাইছে, তেওঁ যেতিয়া থ্ৰ' কৰিলে, থ্ৰ' কৰি পেলাই তেওঁ নাচালেই,
তেওঁ জানে যে মই জিকিম, কনফিডেন্স, সেই সেইটো কনফিডেন্স। গতিকে সেই কনফিডেন্সটো আহে মানুহক চিনাৰ পৰা, এক্সাৰচাইজ এটা লাগে, নিজৰ লগত এক্সাৰচাইজ এটা লাগে, আৰু মানুহে যিটো কাম কৰি থাকে কামটোৰ প্ৰতি এটা পৰম শ্ৰদ্ধা লাগে, কামটোক অনেষ্টলি কৰি যাব লাগে, তেতিয়া সেই কামটোৱে মানুহক এনেকুৱা এটা কনফিডেন্স দিয়ে যে তেওঁ আগুৱাই আহিব পাৰে। আজি চাওক, আমি এনেকুৱা এটা প্ৰগ্ৰেম কিয় কৰিব লগা হ'ল, প্ৰগ্ৰেমটো এইকাৰণে কৰিব লগা হ'ল, আজিৰ তাৰিখত আমাৰ অসমত এতিয়াও চিলেবাছ কেন্দ্ৰিক যিবিলাক শিক্ষা, সেই শিক্ষাবিলাকত ব্যক্তিত্ব বিকাশৰ কথা এতিয়াও মই পাঠদান হোৱা দেখা নাই। বি এডত অকণমান লাগে, তৎসত্ত্বে বাকীবিলাক কিন্তু নালাগে, কিন্তু এইবিলাক কথা লাইফত আহে। আমি এই প্লাছ পি অলিছ কাৰিকুলটো কিমান, সেইটো জীৱনত কিমান প্ৰযোজ্য আই ডোণ্ট ন' মই অসন্মান কৰা নাই, কিন্তু লাইফত প্ৰব্লেম এটা আহিলে জীৱনটো কেনেকৈ চলাই নিব লাগে সেইটো কিন্তু বেছি প্ৰয়োজন। গতিকে ব্যৱহাৰিক শিক্ষাটো লাগে ব্যক্তিত্ব বিকাশৰ কাৰণে, আৰু এটা ডাঙৰ কথা কনফিডেণ্ট পিপুলৰ লগত থাকিব লাগে, আৰু চিটুৱেশ্যনবিলাক ৰিড কৰিব লাগে, মানুহে পজিটিভ হৈ থাকিব লাগে। পজিটিভ হৈ থকাৰ এটাই উপায় যে তেওঁ মানে ধনাত্মক ব্যক্তিৰ লগত সময় কটাব লাগিব, আৰু আমি কেৱল যে ধনাত্মক ব্যক্তিৰ লগত সময় কটাম সেইটো নহয়, ব্যগাত্মক ব্যক্তিৰ লগত কেতিয়াবা আমাৰ সংগ দিয়ে আহি, তেতিয়া সংগ দিলে যদি আপুনি চম্ভালিব নোৱাৰে ব্যগাত্মক দিশৰ মানুহৰ পৰা আঁতৰি আহি পেলাই পজিটিভ হৈ থাকিব লাগে। আটাইতকৈ ডাঙৰ কথা নিজক সময় দিব লাগে। মোদীয়ে সিদিনাখন এটা ইণ্টাৰভিউত মই চাইছিলোঁ, মই মোদীৰ কথা ক'লোঁ যিহেতু তেওঁ এতিয়া পপুলাৰ ফেচ এখন ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী, তেওঁ কৈছে যে তেওঁ প্ৰত্যেক দিনাই এঘণ্টা সময় নিজৰ লগত কটাই, তাৰমানে সেইখিনি সময় নিজৰ ব্যক্তিগত কাম কৰে। আৰু মই বহুত ছাকচেছফুল পাৰ্চনেলিটিৰ লাইফ হিষ্ট্ৰী জানো, তেওঁলোকৰ লগত কথা পাতিছোঁ অসমৰে হওক বা ভাৰতৰে হওক, তেওঁলোকে ব্যস্ততাপূৰ্ণ জীৱনৰ মাজতো নিজক অকণমান সময় দিয়ে। সেই নিজক সময় দিয়া সময়খিনিয়ে ব্যক্তিত্ব বিকাশৰ আটাইতকৈ ডাঙৰ কাৰক। ব্যক্তিত্ব নিজক বুজি পাবলৈ আৰু ব্যক্তিত্ব বিকাশ কৰিবলৈ কিমান সময়ৰ প্ৰয়োজন বা কিমান দিনৰ প্ৰয়োজন, মই এইটো এটা বেলেগ এটা প্ৰশ্নলৈ লৈ গৈছোঁ, কাৰণ আমি বাৰ্তালাপৰ পৰা এখন একাডেমিও আৰম্ভ কৰিছোঁ, আপুনি নিশ্চয় গম পাইছে, আৰু তাতে আমি এনেকুৱা ধৰণৰ কোৰ্ছ পাঠ্যক্ৰম আমি ৰাখিম য'ত শৈলেন দাসেও তাত আপোনালোকৰ বাবে পাঠ লৈ আহিব, মোৰ বিশ্বাস। কিমান দিনৰ দৰকাৰ ব্যক্তিত্ব, কিমান দিনৰ দৰকাৰ মানে ব্যক্তিত্বটো মানে এনেকুৱা ইনষ্টেণ্ট এটা আমি ৰিজাল্ট কেতিয়াও নাপাওঁ, এইবিলাক এটা লাইফ লং প্ৰচেছ। আজি আমি যিবিলাক আমি আজি চাওক, যাদৱ পায়েঙে তেওঁৰ ওপৰত কনফিডেঞ্চ আছিল কাৰণে তেওঁ মানে মৰহি যোৱা মাটিয়ে দৰাত মানে কোনো ধৰণৰ তাত কোনো সপোন দেখা নাছিল, সপোন নেদেখা জেগা তাত তেওঁ সপোন দেখিছিল, অনলি বিকজ অফ হিজ পাৰ্চনেলিটি, অনলি বিকজ অফ হিজ কনফিডেণ্ট। গতিকে সেই ৰিজাল্টটো তৎক্ষণাত নাহে, কিন্তু এক্সাৰচাইজটো লাইফ লং চলি থাকিব লাগে। আপুনি চাব, যিবিলাক মানুহে খুব পজিটিভ, যিবিলাক মানুহক লৈ পেলাই আমি এক্সাম্পল দিওঁ, আমি পল ৰবছনৰ পৰা আদি কৰি ভূপেন হাজৰিকা, বিষ্ণুপ্ৰসাদ ৰাভা, তেওঁলোকক সমাজে কি কৰিছিল, তেওঁলোকক সমাজে এটা সময়ত গৰিহণা দিছিল। আমি গেলিলিও যেতিয়া নিজৰ সূত্ৰ আৱিষ্কাৰ কৰিছিল, পৃথিৱীখন মানে এইবিলাক কথা কৈছিল, তেতিয়া গেলিলিও মানে মাৰিবলৈ গৈছিল মানুহ, চক্ৰেটিছক মানুহে বেয়া পাইছিল, তেওঁক মানে মৃত্যুদণ্ড দিয়া হৈছিল। গতিকে কথাটো হ'ল তেওঁলোকে লাগি থাকে, নিজৰ যিটো এটিটিউড, নিজৰ যিটো থিংকিং কেপাচিটি, সেইটো শুদ্ধ বুলি তেওঁলোকে মানি লয় আৰু শুদ্ধ হয় আৰু তেওঁলোকে মানি থাকে। গতিকে সেইটোৱে ৰিজাল্টটো আমি কেতিয়া পাম একেদিনা ক'ব নোৱাৰি, কিন্তু যদি কোৰ্ছ হিচাপে হয় তেনেহ'লেতো কোৰ্ছ হিচাপে গোটেই চিলেবাছখন বুজাবলৈ তিনিমাহ এটা লাগে, কিন্তু মই সেই তিনিমাহৰ কামটো হাতীমাৰি ভুৰুকাত ভৰাই কলেজ ইউনিভাৰ্চিটিবিলাকত 3-4 ঘণ্টাত ক'বলৈ চেষ্টা কৰোঁ। মই জাষ্ট এটা কলেজ ইউনিভাৰ্চিটিত যেতিয়া যাওঁ তেতিয়া মই এটা জাষ্ট এটা মানে টুকুৰা এটা মাৰি থৈ আহোঁ, যেনেকৈ শুই থকা মানুহ এজনক চকুত পানী অকণ মাৰি দিলে এটা সাৰ পায়, সাৰ পাই তেওঁ গোটেই বস্তুখিনি ভাবিবলৈ চিন্তা কৰে, মই তেনেকৈ দি আহোঁ। আৰু ইয়াছ, মোৰ ভাল লাগিছে এই জাৰ্ণিটোত থাকি পেলাই, নৰ্থ ইষ্টত এই কামটো মই কৰি পেলাই ভাল পাইছোঁ, বহুতে আমন্ত্ৰণ কৰে আৰু স্কুল কলেজৰ ষ্টুডেণ্টবিলাকে ৰৈ থাকে, ইউনিভাৰ্চিটি ষ্টুডেণ্টবিলাকে ভাল পায়, এইকাৰণে তেওঁলোকে চিলেবাছত নথকা বস্তু এটা পাইছে, গতিকে সেইটোৱে কথা। টাইমটো মানে ইটছ এ লাইফ লং প্ৰচেছ, এইটো জীৱনৰ লগত যোৱা কথা। আৰু এটা কথা কিন্তু ঠিক, যে আমাৰ ব্যক্তিত্বটো যদি নাথাকে তেতিয়াহ'লে কিন্তু এইখন পৃথিৱীত চাউল খোৱাটো অলপ দিগদাৰ আছে। ঠিক কথা কৈছে, ঠিক কথা কৈছে। আৰু এটা ইয়াত কথা সোমায়, যেতিয়া হাজবেণ্ড ৱাইফৰ মাজত কাজিয়া হয় তাতো ব্যক্তিত্বৰ কথা আহে, কিন্তু ডেফিনেটলি ব্যক্তিত্বটো হাজবেণ্ডেও নিজৰ ৱাইফৰ কথা বুজিব লাগিব, ৱাইফেও হাজবেণ্ডৰ কথা বুজাবুজি, আণ্ডাৰষ্টেণ্ডিং ইজ এন আৰ্ট এণ্ড উই হেভ টু বি এন আৰ্টিষ্ট। আণ্ডাৰষ্টেণ্ডিং এটা বুজাবুজি এটা হ'ল কলা, আৰু আমি এগৰাকী কলা মানে কলা সুলভ মানুহ হ'ব লাগে। এতিয়া সেই আমাৰ সম্পৰ্কবিলাক কিয় ভাঙে, আমি মানুহক বুজি নাপাওঁ। মই এনেকুৱা কিছুমান চিটুৱেশ্যন পাওঁ যে 8 বছৰ প্ৰেম কৰি 9 বছৰত বিয়া হ'ল, 3 মাহত বিয়াখন ভাঙি থাকিল। কথাটো কি, অন দি লেক অফ আণ্ডাৰষ্টেণ্ডিং। গতিকে বুজাবুজিটো মানুহ থাকিব লাগে, আৰু বুজাবুজিবিলাক কেৱল বাহ্যিকভাৱে নহয়, অন্তৰৰ পৰা অন্তৰৰ বুজাবুজি থাকিব লাগে। আৰু সমুদায় ব্যক্তিত্ব, আপুনি যদি চাই আজি আমি ধনীক বা শচীন তেণ্ডুলকাৰক বা যিগৰাকী মানুহক আমি অনুকৰণ কিয় কৰোঁ, শচীন তেণ্ডুলকাৰ দেখাত ইমান ধুনীয়া নহয়, সঁচা কথা ক'ব গ'লে শ্বাহৰুখ খানটো দেখাত ইমান ধুনীয়া নহয়, গুৱাহাটীত শ্বাহৰুখ খানতকৈ ধুনীয়া ল'ৰা বহুত আছে। মানুহক কামেই ব্যক্তিত্বটো বিকাশ কৰে। এগৰাকী মানুহে, আমি মানুহ এজন কেতিয়া, মানুহ এজনক চাবচোন, মানুহজন জীয়াই থকালৈকে আমি নাম ধৰি মাতোঁ শ্বাহৰুখ খান, ঢুকোৱাৰ পিছত কিন্তু আমি শ্বাহৰুখ খান আহিল নে হস্পিটেলৰ পৰা নকওঁ, ডেড বডিটো আহিল নে কওঁ, তাৰমানে যেতিয়ালৈকে কামটো মানুহৰ নোহোৱা হয় তাৰপিছত মানুহজনৰ মূল্যটো কমি যায়। কিন্তু এটা কথা সঁচা, কামৰ যিটো লালিত্য, কামৰ যিটো মানে কামৰ যিটো ফচল, সেই ফচলটোৱে মানুহক জীয়াই ৰাখে। ভূপেন হাজৰিকা মৰি যোৱাৰ পিছত আমি মনত ৰাখিছোঁ, পল ৰবছন মৰি যোৱাৰ পিছতো মনত ৰাখিছোঁ, কিন্তু সেই কামটোৱে ব্যক্তিত্বটো বিকাশ কৰে। মানে আমি এই কথাখিনিৰ পৰা এটা কথা গম পালোঁ, সৌন্দৰ্য
আপোনাৰ দেহাত লুকাই নাথাকে, সৌন্দৰ্য ব্যক্তিত্বত লুকাই থাকে। আৰু বহুতে ভাবে যে দেখাত ধুনীয়া হ'লে ব্যক্তিত্বপূৰ্ণ ব্যক্তি, সেইটো নহয়। ধুনীয়া হয়তো নিজৰ প্লাছ পইণ্ট, সাজোন কাচোনেৰে আমি অকণমান সময় মানুহৰ ওচৰত ব্যক্তিত্বটো দেখাব পাৰোঁ, ইটছ এ ফেক পাৰ্চনেলিটি। কিন্তু আচল পাৰ্চনেলিটিটো এই সততাৰ পৰা, এটা কামৰ পৰা। আপোনাক মানুহে কিয় চিনি পায়? আপোনাৰ এটা ভাল জব আছে, আপুনি সেইটো ডেভেলপ কৰিছে, আপুনি সেইটোত লাগি আছে, আপোনাৰ এটা নিজা পৰিচয় আছে। গতিকে আমি সেই পৰিচয়টো ক্ৰিয়েট কৰিব লাগে। গতিকে আমি নাম এটা থাকে সকলোৰে, যদু মধু হৰি দিগেন নগেন চবৰে এটা নাম আছে। নামটোৰ লগত জড়িত কামটোত যদি আমি স্মুথলি কৰি যাওঁ, সেইকাৰণে কৈছোঁ গতিশীলতাই জীৱন আৰু স্তব্ধতাই মৃত্যু। গতিশীল হৈ থাকিব লাগে, চাৰ্কামটেঞ্চেছবিলাক ফেচ কৰি থাকিব লাগে, আৰু সেই চাৰ্কামটেঞ্চেছবিলাক ফেচ কৰি থাকিলে আমাৰ পাৰ্চনেলিটিটো প্ৰগাঢ় হ'ব, ষ্ট্ৰং হ'ব, আৰু আমাক মানুহে জানিব অনলি বিকজ অফ আৱাৰ ৱৰ্ক। গতিকে কামটো সন্মান কৰিব লাগে, আৰু কামৰ মাজতে সুখ শান্তি সকলো আছে, আৰু কামৰ লগত প্ৰেমটো ৰাখিব লাগে, আৰু তেতিয়াহে ব্যক্তিত্বটো বিকাশ হয়। শুই থকা মানুহ এজনক লৈ সমালোচনা নহয়, বহি থকা মানুহ এজনক লৈ সমালোচনা নহয়, কাম কৰা মানুহক লৈ সমালোচনা হয়। আপুনি জানিব মানুহৰহে ভুল হয়, ডেফিনেটলি। আৰু ভুল মানে শিক্ষা, ভুলৰ কোনো ডেফিনেশ্যন নাই। একচুৱেলি ভুলটোক সেই মানে আকাৰডাল, মানে ৰিকাৰডাল তাৰমানে আকাৰলৈ পৰিৱৰ্তন কৰিব, ভুলটো ভাল হৈ পৰে, আৰু তেতিয়া জীৱনটো সুন্দৰ হয়। খুব সুন্দৰ। আজিলৈ এইখিনি শেষ কৰিছোঁ। আমি এটা এটাকৈ এনেকৈ এনেধৰণে ব্যক্তিত্ব বিকাশৰ ওপৰত কথা পাতিম, আৰু ডক্টৰ শৈলেন দাস আমাৰ লগত আছে। আজিলৈ মোক বিদায় দিয়ক, আৰু কাইলৈ বা পৰহিলৈ বা বাৰ্তালাপ আপোনালোকে ফ'ল' কৰি ৰাখিব এনেকুৱা ধৰণৰ কথা বতৰাৰ বাবে। আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ। সকলোকে ধন্যবাদ জনাইছোঁ, আৰু ভাল লাগিছে, বাৰ্তালাপে খুব সুন্দৰ কাম কৰি আছে, মোৰ শুভেচ্ছা থাকিল বাৰ্তালাপৰ সমূহ টীমটোলৈ, আপোনালৈ, আৰু আগুৱাই যাওক। কিন্তু এটা কথা, আপুনি মোক বহুত দিনৰ পৰা আপুনি আপুনি বুলি মাতে, কিন্তু আপুনি সৰু নে মই সৰু, নে আপুনি ডাঙৰ নে মই ডাঙৰ? 89 অক্টোবৰ। অঁ, তেতিয়াহ'লে সৰুৱে নেকি? তো তেতিয়াহ'লে সৰু হ'ল যদি নেক্সট প্ৰগ্ৰেমটো আপোনালোকে চাব, ডাঙৰে সৰুক কি প্ৰশ্ন কৰে, চাই থাকিব বাৰ্তালাপ। ধন্যবাদ।